হেপাহৰ ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন। ভোগালীক আদৰিবলৈ ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা গৈছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত। এই দৃশ্য শিৱসাগৰৰ জয়ৰা পাৰৰ। ভোগালীক আদৰিবলৈ ব্যস্ত হৈ পৰিছে জয়ৰা পাৰবাসী। পথাৰত সমূহীয়াকৈ উদযাপন কৰিব হেপাহৰ ভোগালী বিহুটি। লগতে উৰুকাৰ নিশা একেলগে ভোজ খাব, যাৰ বাবে এতিয়া ব্যস্ততাৰ সীমা নাই জয়ৰা পাৰবাসী ৰাইজৰ। গাঁৱৰ ডেকাই সাজিছে ভেলাগড়, মেজিৰ বাবে কাটিছে খৰি। বোৱাৰী জীয়াৰীসকলো ব্যস্ত হৈ পৰিছে পিঠা পনা বনোৱাত। হেপাহৰ ভোগালী বিহুটিক যেন আদৰিবলৈ এতিয়া ব্যস্ত সকলো ৰাইজ। তাৰ মাজতে আকৌ বোৱাৰী জীয়ৰীহঁতে আনন্দতে গাইছে বিহু গীত, কোনোৱে আকৌ এপাক কঁকাল ঘূৰাই নাচিছে। এইদৰে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। ভেলাঘৰ সজা হৈছে আৰু পিঠা পনা পুৰা হৈছে। সকলোৱে মিলি আমি ভেলাঘৰ লওঁ। আমাৰ ভাইটিহঁতে খৰি যোগাৰ কৰিছে, খোৱা বোৱা যা যোগাৰ, আমাৰ সমজুৱাকৈ বিহু পাতিবৰ কাৰণে জেগা চাফা চিকুণ কৰা হৈছে। লগতে আমাৰ খুৰীহঁত আৰু আমাৰ বৌহঁতে ঘৰত পিঠা পনা পুৰিছে, ইয়াতো আমাৰ আয়োজন কৰিছে। ঐ ৰংঘৰে ৰিঙিয়াই, কাৰেংঘৰে ৰিঙিয়াই, ঐ বিহুতি নেৰিবি বুলি, যদি বিহু এৰ অসমীয়া, ঐ জাতিমান ক'তনো থবি। ব্যুৰো ৰিপৰ্ট, নিউজ 12 অসম, নৰ্থ ইষ্ট। নিউজ 12 অসম, নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।